নমস্কাৰ বন্ধুসকল, এই মুহূৰ্তত আপোনালোকলৈ লৈ আহিছোঁ এটি গুৰুত্বপূৰ্ণ ভিডিঅ'। বন্ধুসকল, এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক পিএম কিষাণৰ বাবে খুবেই ভাল খবৰ আহিছে, সেই খবৰখিনি জনাম। বন্ধুসকল, পুনৰ আবেদন কৰিব পাৰিব যোগ্য হিতাধিকাৰীয়ে, আৰু পুনৰ আবেদন কৰাৰ যি প্ৰক্ৰিয়া, সেই প্ৰক্ৰিয়াখিনি আপোনাক বিতংভাৱে এই ভিডিঅ'টো জনাই দিম। লগতে যিসকল পিএম হিতাধিকাৰীৰ পিএম কিষাণ হিতাধিকাৰীৰ এক্সিষ্টিং হিতাধিকাৰী আছে, কিছুমানে ধন লাভ কৰা নাই, কি কাৰণত লাভ কৰা নাই, আৰু আপুনি কি কৰিলে আপোনাৰ কিস্তিটো লাভ কৰিব, বিতংভাৱে আপোনালোকক এই ভিডিঅ'টোত বুজাই দিম। বন্ধুসকল, মূল ভিডিঅ'টোলৈ আগবঢ়াৰ আগতে আপোনালোকক জনাম সৰু এটা ৰিকুৱেষ্ট। এনেধৰণৰ ভিডিঅ'বোৰ নিতৌ পাবলৈ চেনেলটোলৈ যদি নতুন পঢ়ি ৰাখিছে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। লগতে ভিডিঅ'টো যদি আপোনালোকে ফেচবুকত চাইছে পেজটো অনুগ্ৰহ কৰি ফ'ল' কৰি ৰাখিব। আহক বন্ধুসকল, আমি মূল ভিডিঅ'টোলৈ আগবাঢ়িছোঁ। বন্ধুসকল, পিএম কিষাণ ভাৰত চৰকাৰৰ এটি জনপ্ৰিয়, তাত যথেষ্ট সুবিধা থকা এটা আঁচনি হয়। যিসকল পিএম কিষাণৰ হিতাধিকাৰী তেখেতসকলে গম পায়, নতুন যিসকল যোগ্য হিতাধিকাৰী আছে সেইসকলে পুনৰ আবেদন কৰিব পাৰিব, আৰু এই লৈ আহিছে এটা ডাঙৰ খবৰ। তো বন্ধুসকল, আহক খবৰখিনি আমি জানি লওঁ। পিএম কিষাণ আঁচনিত আবেদন কৰিবলৈ যোগ্য কৃষকক আহ্বান লখিমপুৰ জিলা কৃষি বিভাগৰ। গুৰুত্বপূৰ্ণ খবৰ ইয়াতে দেখিব পাইছে, পিএম কিষাণ আঁচনিত যোগ্য হিতাধিকাৰী যোগ্য কৃষকক আবেদন কৰিবলৈ লখিমপুৰ জিলা কৃষি বিভাগে আহ্বান জনাইছে। কেন্দ্ৰীয় চৰকাৰৰ জনপ্ৰিয় আঁচনি প্ৰধানমন্ত্ৰী কৃষক সন্মান নিধি দেশৰ অন্যান্য জিলাৰ লগতে লখিমপুৰ জিলাতো কৃষি বিভাগৰ অধীনত ৰূপায়ণ কৰা হৈছে। শেহতীয়াকৈ প্ৰধানমন্ত্ৰী কৃষক সন্মান নিধিক লৈ আহিছে গুৰুত্বপূৰ্ণ খবৰ। প্ৰধানমন্ত্ৰী কৃষক সন্মান নিধি আঁচনিৰ সুবিধা লাভৰ পৰা এতিয়াও যিসকল যোগ্য কৃষক সম্পূৰ্ণৰূপে বঞ্চিত হৈ আছে, তেওঁলোকে নিজৰ আধাৰ কাৰ্ড, খেতি মাটিৰ তথ্য, জবানবন্দী কপি, ৰেচন কাৰ্ডসহ যিকোনো গ্ৰাহক সেৱা কেন্দ্ৰ অৰ্থাৎ অৰুণোদয় কেন্দ্ৰত আঁচনিৰ অধীনত অনলাইনযোগে আবেদন কৰিব পাৰিব। আনহাতে এনচি গাঁৱৰ অন্তৰ্গত যোগ্য খেতিয়কে এই অভিলাষী আঁচনিখনত আবেদন কৰিবলৈ এনেক্সাৰ ওৱান পত্ৰ পূৰণ কৰি আধাৰ কাৰ্ড, খেতি মাটিৰ তথ্যসহ জিলা কৃষি বিষয়াৰ কাৰ্যালয়ত জমা দিব পাৰিব বুলি জিলা কৃষি বিভাগে জানিবলৈ দিছে। ইফালে যিসকল হিতাধিকাৰীৰ একাউণ্টত পিএম কিষাণ আঁচনিৰ ধন সোমোৱা নাই, সেইসকলক নিজৰ নিজৰ আধাৰ কাৰ্ড, বেংক একাউণ্ট নম্বৰসহ জিলা কৃষি বিষয়াৰ কাৰ্যালয়লৈ আহি নিজৰ নিজৰ স্থিতি পৰীক্ষা কৰিবলৈ জিলা কৃষি বিষয়াই আহ্বান জনাইছে। সেইদৰে হিতাধিকাৰীসকলে পূৰ্বে পিএম কিষাণ আঁচনিত আবেদন কৰাৰ সময়ত যি একাউণ্ট নম্বৰ দিছিল, সেই একাউণ্ট নম্বৰত সংশ্লিষ্ট বেংকলৈ গৈ ডিবিটি এনেবল কৰিবলৈ আহ্বান জনোৱা হ'ল। লগতে তেনেক্ষেত্ৰত কিবা অসুবিধাৰ সন্মুখীন হ'লে IBPB ইণ্ডিয়ান পোষ্ট পে'মেণ্ট বেংকত এটা জিৰ' বেলেঞ্চ একাউণ্ট আধাৰ লিংক কৰি খুলিবলৈ আহ্বান জনোৱা হ'ল। উল্লেখ্য যে বৰ্তমান পিএম কিষাণৰ ধনৰাশি যোগ্য হিতাধিকাৰীৰ আধাৰ নম্বৰ অনুসৰিহে পঠিয়াই দিয়া হয়, গতিকে বেংক একাউণ্টৰ সৈতে আধাৰ কাৰ্ড লিংক কৰাটো বাধ্যতামূলক। তো বন্ধুসকল, আপোনালোকে দেখিছে কেনেকুৱাভাৱে নতুন পিএম কিষাণ আঁচনিৰ বাবে আপুনি আবেদন কৰিব। আপুনি যদি যোগ্য কৃষক হয়, পিএম কিষাণৰ বাবে যদি আপুনি যোগ্য, তেতিয়াহ'লে আপুনি এই আঁচনিৰ বাবে আবেদন কৰিব পাৰিব। কেনেকৈ আবেদন কৰিব আপুনি দেখিলে, আপুনি অনলাইন বা অফলাইন দুয়ো ধৰণে আবেদন কৰিব পাৰিব। ইয়াৰ বাবে লাগিব আপোনাৰ আধাৰ কাৰ্ড, মাটিৰ খেতি মাটিৰ তথ্য, এটা জবানবন্দী কপি, লাগিব আপোনাৰ ৰেচন কাৰ্ড, আৰু আপুনি গ্ৰাহক সেৱা কেন্দ্ৰ বা অৰুণোদয় আঁচনিত ইয়াৰ বাবে অনলাইনযোগে আবেদন কৰিব পাৰিব, অথবা এনচি গাঁৱৰ অন্তৰ্গত যদি যোগ্য খেতিয়ক আছে তেতিয়াহ'লে তেখেতসকলে এনেক্সাৰ ওৱান প্ৰপত্ৰ পূৰণ কৰি আধাৰ কাৰ্ড, খেতি মাটিৰ জবানবন্দী লৈ জিলা কৃষি বিষয়াৰ কাৰ্যালয়ত জমাও দিব পাৰিব বুলি কোৱা হৈছে। লগতে যিসকলে এতিয়ালৈকে আধাৰ কাৰ্ড, বেংক একাউণ্টৰ সৈতে সংযোগ কৰা নাই, সেইসকলে কিন্তু পিএম কিষাণৰ ধন লাভ নকৰিব, আৰু যদি কৰিছে আপুনি আধাৰ কাৰ্ড লিংক কৰাৰ পিছতো বহুতে এই পিএম কিষাণৰ ধন লাভ কৰা নাই, সেইসকল ব্যক্তিয়ে একাউণ্ট নম্বৰত যি বেংকত একাউণ্ট আছে সেই বেংকলৈ গৈ DBT এনেবল কৰিবলৈ আহ্বান জনোৱা হৈছে। অৰ্থাৎ এই আঁচনিৰ যিখিনি ধন আপোনালোকে গম পায় যে DBT জৰিয়তে আপোনাৰ বেংক একাউণ্টত ডাইৰেক্ট আহে,
গতিকে আপোনাৰ বেংকত ডিবিটি এনেবল থাকিলেহে আপুনি ধনখিনি লাভ কৰিব। বহুতে এই অসুবিধাৰ বাবে ধনখিনি লাভ নকৰে। বেংক একাউণ্ট আৰু আধাৰ কাৰ্ড লিংক থকাৰ পিছতো আপুনি আপোনাৰ পি এম কিষাণৰ ধন লাভ কৰা নাই। ইয়াৰ মুখ্য কাৰণবিলাকৰ ভিতৰত এইটো হয় যে আপোনাৰ একাউণ্টত ডিবিটি এনেবল ডিজেবল হৈ থাকিব পাৰে। গতিকে আপুনি ডিবিটি এনেবল কৰিবলৈ আহ্বান জনোৱা হৈছে আৰু আপুনি ডিবিটি এনেবল কৰিব লাগিব, বেংকত গৈ ক'ব লাগিব। ইয়াৰ পিছতো যদি আপুনি কিবা অসুবিধা পাইছে তেতিয়াহ'লে ইণ্ডিয়ান পোষ্ট পে'মেণ্ট বেংকত জিৰ' বেলেঞ্চৰ একাউণ্ট এটা আধাৰ লিংক কৰি খুলিবলৈ কোৱা হৈছে। তো এনেকুৱাভাৱে আগবাঢ়িলে অৱশ্যে আপুনি পি এম কিষাণত নতুন আবেদন হিচাপে আবেদনকাৰী হিচাপে স্থান পাব। লগতে এক্সিষ্টিং আবেদনকাৰী এক্সিষ্টিং যিসকল হিতাধিকাৰী আছে সেইসকলেও তেওঁলোকৰ প্ৰাপ্য ধন লাভ কৰিব। তো বন্ধুসকল, ভিডিওটো সংক্ৰান্তত আপোনালোকৰ কিবা মতামত থাকিলে কমেণ্ট ছেকশ্যনত জনাব। লগতে ভিডিঅ'টো অৱশ্যে আপুনি বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিব যাতে আপোনাৰ বন্ধুৱেও যোগ্য হিতাধিকাৰী আপোনাৰ বন্ধু এজনেও পি এম কিষাণত আবেদন কৰিব পাৰে বা এই প্ৰচেছৰ জৰিয়তে লাভ নকৰা ধন লাভ কৰিব পাৰে। তো বন্ধুসকল, আজিলৈ এৰিছোঁ। ধন্যবাদ।